নমস্কাৰ বন্ধু বান্ধৱীসকল, পোনপ্ৰথমতে আপোনালোকক অন্যতা বিদ্যালয়লৈ স্বাগতম জনাইছোঁ আৰু আপোনালোকে চাই আছে জব এণ্ড এম চি কিউ ফৰ আছাম। আপোনালোকৰ বাবে অতি সুখবৰ, আপোনালোকে থাম্বনেইল চাই দেখিবলৈ পাইছে চাগে অসম টেটৰ অফিচিয়েল ন'টিফিকেশ্যন ইতিমধ্যে আপোনালোকৰ মাজলৈ আহি আছে। আপোনালোকে অসম টেটৰ বাবে যিসকলে ৰিহাৰ্চেল কৰি আছিল তেওঁলোকৰ বাবে অতি সুখবৰ। কিন্তু এটা কথা ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে জনাই দিওঁ যে মাজতে আপোনালোকে গম পাইছিলে যে ডি এল এড বা বি এড নোহোৱাকৈ টেট এপ্লাই কৰিব পাৰিব বুলি, এই কথাটো সঁচালৈ ৰূপান্তৰিত নহ'ল। অৰ্থাৎ যিসকলে বি এড বা ডি এল এড কৰিছে তেওঁলোকেহে টেট এক্সামটো দিব পাৰিব আৰু অন্যথা অন্যহাতে নোৱাৰে। যি কি নহওক, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক জনা যায়, যদি আপোনালোকে ভিডিঅ'টো নতুনকৈ চাই আছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব। আৰু যিসকলে বি এড বা ডি এল এড আছে তেওঁলোকলৈ ভিডিঅ'টো নিশ্চয়কৈ শ্বেয়াৰ কৰি দিব। পোনপ্ৰথমতে আপোনালোকৰ মাজলৈ লৈ আনিছোঁ যে মিনিমাম কোৱালিফিকেশ্যন ফৰ এপিয়াৰিং ইন লোৱাৰ প্ৰাইমেৰী অৰ্থাৎ এল পিৰ কাৰণে আপোনালোকে কেনেধৰণৰ কোৱালিফিকেশ্যন লাগিব, ইয়াতে মই আপোনালোকক জনাইছোঁ যে ইয়াতে প্ৰথমতে আপোনালোকক জনাওঁ যে হায়াৰ ছেকেণ্ডেৰী পাছ হ'ব লাগিব 50% মাৰ্ক লৈ আৰু আপোনালোকৰ ডি এল এড বা এলিমেণ্টেৰী এডুকেশ্যন থাকিব লাগিব। নেক্সটতে থাকিব লাগিব আপোনালোকৰ 50% মাৰ্কছ, নতুবা 4 বছৰ আপোনাৰ বেচেলৰ অফ এলিমেণ্টেৰী এডুকেশ্যন হ'লেও হ'ব, নতুবা আপোনালোকৰ 50% মাৰ্কছ লাগিব 2 ইয়াৰ ডিপ্ল'মা ইন এডুকেশ্যন থাকিব লাগিব, নতুবা আপোনালোকে গ্ৰেজুৱেশ্যন কৰা হ'লে মানে 2 বছৰীয়া আপোনালোকৰ ডি এল এড কৰা হ'ব লাগিব। আৰু যদি আপোনালোকে গ্ৰেজুৱেশ্যনৰ 50% মাৰ্কছ লৈ বি এড কৰিছে তেন্তে আপোনালোকেও লোৱাৰ প্ৰাইমেৰী কাৰণে এপ্লাই কৰিব পাৰিব। এইটো আপোনালোকৰ এন চি টি ই নিয়ম অনুসাৰে আপোনালোকক টিচাৰবিলাক এপইণ্ট কৰা হ'ব। এতিয়া আপোনালোকে দেখিবলৈ পাইছে যে মিনিমাম কোৱালিফিকেশ্যন ফৰ এপিয়াৰিং ইন আপাৰ প্ৰাইমেৰী টেট অৰ্থাৎ আপোনালোকে 6ৰ পৰা 8লৈকে আপোনালোকৰ কেনেধৰণৰ কোৱালিফিকেশ্যন লাগিব ইয়াতে আপোনালোকক মই ক'বলৈ লৈছোঁ যে ইয়াতে আপোনালোকৰ পোনপ্ৰথমতে লাগিব গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, 2 বছৰীয়া আপোনালোকৰ এলিমেণ্টেৰী এডুকেশ্যন থাকিব লাগিব, নতুবা 50% মাৰ্কছ থাকিব লাগিব আৰু 1 ইয়াৰ আপোনালোকে বি এড কৰা হ'লেও হ'ব, নতুবা ছিনিয়ৰ ছেকেণ্ডেৰী উইথ 50% মাৰ্কছ 4 ইয়াৰ বেচেলৰ অফ এলিমেণ্টেৰী এডুকেশ্যন কৰিলেও আপোনালোকে ইয়াতে এপ্লাই কৰিব পাৰিব, নতুবা আপোনালোকে ছিনিয়ৰ ছেকেণ্ডেৰী উইথ 50% মাৰ্কছ 4 ইয়াৰ বি এ বা বি এছ চি কৰা হ'লেও হ'ব। এতিয়া আৰু ইলেকশ্যনৰ ওপৰত, এতিয়া ইলেকশ্যনত ইয়াতে দিছে যে যদি আপোনালোকে এছ চি এছ টি অ' বি চি এম অ' বি চি বা পি ডাব্লিউ ডি হয় তেন্তে আপোনালোকৰ 5% মাৰ্কছ আপোনালোকৰ কম হ'লেও আপোনালোকে এপ্লাই কৰিব পাৰিব, অৰ্থাৎ আপোনালোকৰ 50% নহ'লেও হ'ব, 45%তে আপোনালোকে টেট এপ্লাই কৰিব পাৰিব। এতিয়া এক্সামিনেশ্যন ফ্ৰী কেনেধৰণৰ হ'ব, এক্সামিনেশ্যন ফ্ৰী ইয়াতে জেনেৰেল কেটেগৰীৰ কাৰণে 325 টকা আৰু এছ টি এছ চি অ' বি চি এম অ' বি চি পি ডাব্লিউ ডিৰ কাৰণে 300 টকা কটা যাব। এতিয়া আহোঁ টাইম শ্বিডিউল ফৰ টেট 2019, অৰ্থাৎ আপোনালোকে কেতিয়াৰ পৰা অনলাইন এপ্লিকেশ্যন কৰিব পাৰিব। ইয়াতে দেখাইছে যে আপোনালোকে 2 তাৰিখ 9 মাহ 2019 চনত আপোনালোকে এপ্লাই কৰিব পাৰিব, অৰ্থাৎ ছেপ্টেম্বৰৰ 2 তাৰিখে আপোনালোকে এপ্লাই কৰিব পাৰিব আৰু 17 তাৰিখ 9 মাহ 2019 চনত আপোনালোকৰ অনলাইন এপ্লিকেশ্যন বন্ধ হ'ব। আপোনালোকে যিমান পাৰে অতি সোনকালে এপ্লাই কৰি ল'ব। আৰু ইয়াতে আপোনালোকৰ এডমিট কাৰ্ড আহিব 30 তাৰিখ 9 মাহ 2019 চনত আৰু এক্সাম ডেট ফিক্স হ'ব আপোনালোকৰ 20 তাৰিখ 10 মাহ 2019 চনত। গতিকে আপোনালোকে যিমান পাৰে ইয়াৰ ছিলেবাছবিলাক কমপ্লিট কৰক। মই অন্য এটা ভিডিঅ' ছিলেবাছৰ বিষয়ে বনাই থৈছোঁ, আপোনালোকে যদি চাব পাৰে ডেছক্ৰিপশ্যনত লিংক দি থৈছোঁ, তাৰ পৰা গৈ আপোনালোকে পোনপটীয়াভাৱে চাব পাৰিব। আৰু মই ডেছক্ৰিপশ্যনত আৰু এটা লিংক দি থৈছোঁ য'ত অসম টেটৰ অফিচিয়েল ন'টিফিকেশ্যন তাতে ওলাব আৰু আপোনালোকে তাতে গৈ এপ্লাই কৰিব পাৰিব। আজিলৈ ভিডিঅ'টো ইমানেই আছিল, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে আপোনালোকে আপোনালোকৰ ফ্ৰেণ্ডলৈ শ্বেয়াৰ কৰি দিব যিসকলে ইতিমধ্যে টেট এপ্লাই কৰিম বুলি আশা কৰি আছে বা তেওঁলোকৰ বি এড বা ডি এল এড কৰি থৈছে, তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বুলি আশা থাকিল। ধন্যবাদ।